সুপ্রভাত আৰম্ভ কৰিবলৈ লৈছো ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো আহকচোন জানো ইতিহাসৰ লিখিত পৃষ্ঠাত আজিৰ দিনটো গুৰুত্ব কি জি পাৰ হৈ গল হে অতীতলৈ আৰু উভতি নাচাবা কেৱল আগলৈ চোৱা আৰু অসীম শক্তিৰে অদম্য উৎসাহেৰে তথা দুৰ্যৰ সাহসেৰে আগবাঢ়া তেতিয়াহে মহৎ লক্ষ্যত উপনীত হ'ব পাৰিবা কৰোঁ বুলি কোনেও প্ৰতিভাৰ সৃষ্টি কৰিব নোৱাৰে ইয়াক কেৱল সঠিক পথেৰে আগুৱাই নিবহে পাৰে প্ৰিয় দৰ্শক আজি ইংৰাজী 2021 চনৰ 7 ডিচেম্বৰ অসমীয়া লেখেৰে 1943 চনৰ আঘোণ মাহৰ 20 তাৰিখ মঙলবাৰ 1856 চনৰ আজিৰ দিনটোত চৰকাৰীভাৱে ভাৰতত প্ৰথম বিধৱা বিবাহ আৰম্ভ হয় 1970ত বাৰবাডোছ ক্ৰিকেটাৰ কৰ্টনি ব্ৰাউনৰ জন্ম হয় 2020 চনৰ আজিৰ দিনটোত পাকিস্তানী দেওবন্দী ইছলামিক পণ্ডিত জাৰৱালী খানৰ মৃত্যু হয় 1917 চনৰ আজিৰ দিনটোত অষ্ট্ৰিয়াৰ বিৰুদ্ধে আমেৰিকাই যুদ্ধ ঘোষণা কৰে 1898 চনৰ আজিৰ দিনটোত অসমীয়া কবি নাট্যকাৰ প্ৰসন্নলাল চৌধুৰীৰ জন্ম হয় 1991 চনৰ আজিৰ দিনটোত বাংলাদেশী ৰাজনীতিবিদ আৰু লেখক আতাউৰ ৰহমান খানৰ মৃত্যু হয় 1921 চনৰ আজিৰ দিনটোতেই আয়াৰলেণ্ড আৰু ব্ৰিটেইনৰ মাজত শান্তি চুক্তি প্ৰস্তাৱিত হয় আৰু আয়াৰলেণ্ডে স্বাধীনতা লাভ কৰে 1906 চনৰ আজিৰ দিনটোত অসমীয়া সাহিত্যিক যজ্ঞেশ্বৰ শৰ্মাৰ জন্ম হয় 1941 চনৰ আজিৰ দিনটোত জাপানে বিমানেৰে আমেৰিকাৰ নৌঘাটি পাৰ্ল হাৰ্বাৰৰ ওপৰত আক্ৰমণ চলায় 1972 চনৰ আজিৰ দিনটোত 20 শতিকাৰ অন্তিমটো চন্দ্ৰ অভিযান হৈছিল 2014 চনৰ আজিৰ দিনটোত বাংলাদেশী চলচ্চিত্ৰ আৰু দূৰদৰ্শন অভিনেতা খলিল উল্লাহ খানৰ মৃত্যু হয় 1879 চনৰ আজিৰ দিনটোত জাতীয়তাবাদী নেতা তথা প্ৰথম ভাৰতীয় গৱৰ্ণৰ জেনেৰেল চক্ৰৱৰ্তী ৰাজা গোপালচাৰীৰ জন্ম হয় 1782 চনৰ আজিৰ দিনটোত হায়দৰ আলীৰ মৃত্যু হৈছিল উল্লেখ্য মহীশূৰৰ ৰজা টিপু চুলতান তেওঁৰ পুত্ৰ আছিল 1991 চনৰ আজিৰ দিনটোত ইংলিছ প্ৰমিলা ক্ৰিকেটাৰ আনিয়া শ্ৰাপচলৰ জন্ম হয় 2006 চনৰ আজিৰ দিনটোত উত্তৰাঞ্চল ৰাজ্যৰ নাম সলনি কৰি নতুন নাম হয় উত্তৰাখণ্ড 1988 চনৰ আজিৰ দিনটোত অষ্ট্ৰেলিয়াৰ চলচ্চিত্ৰ অভিনেত্ৰী গায়িকা আৰু মডেল এমিলি ব্ৰাউনিঙৰ জন্ম হয় 1989 চনৰ আজিৰ দিনটোত ইংৰাজ অভিনেতা নিকোলাছ হল্টৰ জন্ম হয় 1970ৰ আজিৰ দিনটোত আমেৰিকান কাৰ্টুনিষ্ট স্থপতিবিদ লেখক অভিযন্তা আৰু উদ্ভাৱক ৰূপ গোলবাৰ্গৰ মৃত্যু হয় 1985 চনৰ আজিৰ দিনটোতেই ঢাকাত প্ৰথম ছাৰ্ক সন্মিলন হয় প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ